আসসালামু আলাইকুম, নমস্কাৰ। মই আজি আদা চাটনি বনাব লৈছোঁ। আদা চাটনি বনাবলৈ আমাক লাগে আদা, কেঁচা জলকীয়া, নহৰু আৰু নেমু টেঙা, নিমখ আন্দাজ মতে, জিৰা আধা চামুচ, বগৰী তিয়াই গুটি উলিয়াই থৈছোঁ এইখিনিয়ে। এতিয়া মই গেছত কেৰাহী বহাই লৈছোঁ। কেৰাহী গৰম হৈ গৈছে, ইয়াত মই এচামুচ তেল দিম। তেল গৰম হৈ গৈছে, এতিয়া মই ইয়াত এচামুচ জিৰা দিম। জিৰাখিনি অকণমান ফুটি যোৱাকৈ ভাজি লওঁ। এয়া জিৰা ভজা হৈ গৈছে, এতিয়া মই ইয়াত আদা নহৰুখিনি দি দিছোঁ। আপোনালোকে কম বেছ কৰি বনাব পাৰে, সেই হিচাপতে নিমখ আৰু জলকীয়া দিব। আদা নহৰুখিনি 10 ছেকেণ্ডমান ভজাৰ পিছত মই ইয়াত দিম কেঁচা জলকীয়া আৰু নিমখ। এতিয়া বেছি ভাজিব নালাগে, 2 মিনিটমান ভাজি লওঁ। এয়া ভজা হৈ গৈছে আৰু তাৰপিছত গেছৰ পৰা নমাই অলপ দেৰি ঠাণ্ডা কৰি মিক্সি জাৰত দি দিম। এতিয়া মই ইয়াত তিয়াই গুটি উলিয়াই বগৰীখিনি থৈছিলোঁ, সেইখিনি দি দিম আৰু মিক্সিত পিচি দিওঁ। এয়া চাটনি হৈ গৈছে, এতিয়া এটা বাটিত উলিয়াই নেমু টেঙা ৰস চেপি দিওঁ। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু মই এতিয়া এটা বাটিত উলিয়াই দেখাই আছোঁ আপোনালোকক। এয়া মোৰ আদা চাটনি হৈ গ'ল। এই আদা চাটনি ৰেচিপিটো চাই কেনেকুৱা লাগিলে আপোনালোকক জনাব, আৰু আহি আছোঁ অন্য এটা নতুন ভিডিঅ' লৈ। তেতিয়ালৈ হাঁহি থাকক আৰু সুস্থ থাকক। থেংক ইউ।